হেল্ল সকলোকে স্বাগতম জানাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি মই বহুত গুৰুত্বপূৰ্ণ কথা এটা আপোনালোকক জনাবৰ বাবে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰিবচোন। মই মানে য'ত ভাওনা শিকিছিলোঁ, ভাওনা কৰিছিলোঁ, তালৈ কালি নহয় পৰহি দিনা গ'লোঁ দেই। পাছবেলা সময়তে আমাৰ মানে ভতিজা বোৱাৰী এজনীৰ মানে ল'ৰা সন্তান এটি জন্ম হ'ল। খুব ভাল খবৰ, ভাল লাগিলে, উৎফুল্লিত হ'লোঁ। আৰু হোৱাৰ পাছত মই সন্ধিয়া মানে কাপোৰ কানি পিন্ধি মানে ভাওনা ৰিহাৰ্চল কৰিবলৈ গৈছোঁ। আৰু মই ভাবিছোঁ আজিতো ভাওনা চাগে ৰিহাৰ্চল কৰা নহ'ব, আমাৰ যেতিয়া নেকি অকণমান চোৱা লাগিছে বুলি সকলোৱে কয়, যেতিয়া এয়া পাঁচদিনমান মানিব লাগিব মানে নাৰী নোহোৱালৈকে। তাৰপিছত তালৈ গ'লোঁ, তাত গৈ কমিটি আৰু মানে পৰিচালকৰ লগত আলোচনা কৰিলোঁ কথাটো। পৰিচালকে চিধাই মোক মানে ক'লে যে আপুনি নোৱাৰিব। মই গোসাঁইক ফোন কৰিলোঁ, মানে পৰিচালকক মই আগতে ফোন কৰিছিলোঁ, মই মানে যাব সময়তে ফোন কৰিছিলোঁ যে এনেকুৱা তেনেকুৱা এটা আমাৰ কথা হ'ল, তোমাকতো মই আগতেও কৈছিলোঁ, এতিয়াও কৈছোঁ, কি হ'ব এতিয়া কথাটো, ৰিহাৰ্চলটো কেনেকৈ হ'ব। ভাওনা দিনালৈতো অলৰেডি মই পাৰিমেই, ভৰা খোৱা দিনাও পাৰিম, মানে একো আপত্তি নাই। খালি মই মানে এতিয়া এই ৰিহাৰ্চল সময়টোত মানে ধৰি লওক তেনেকুৱা ৰিহাৰ্চল কৰিবলৈ দিবনে নিদিয়ে, সেই কথাটোহে মই সুধিবলৈ মানে ফোন কৰিছিলোঁ। তাৰপাছত চিধা তালৈ গ'লোঁ, যোৱাৰ পাছত তেওঁলোকে মোক মাতি পঠিয়ালে, মই গ'লোঁ। যোৱাৰ পাছত মানে কি হ'ল, পৰিচালক প্ৰীতম দত্তই মোক ক'লে যে বোলে হেৰি মই গোসাঁইক ফোন কৰিলোঁ, আপুনি নোৱাৰিব কৰিব। কথাটো কেনেকুৱা ধৰণৰ হ'ল, মই ইমান ধুনীয়াকৈ বুজাইছোঁ যে চাৰিদিন বা পাঁচদিনত কেঁচুৱাৰ নাড়ী সৰিলে আমাৰ একো নাথাকে। আজিও মোৰ ঘৰত এজন মেধি আহিছে, মই ৰাতিপুৱাই সুধিছোঁ কথাটো যে এইটো চোৱা নাথাকে। আৰু দেৱতুল্য শিশু এটা জন্ম হৈ আহিছে আমাৰ মানে মাজলৈ, তাতে কিবা চোৱা থাকে বুলি এই অন্ধবিশ্বাস বুলি কোৱা বস্তুটো আমাৰ সমাজখনৰ পৰা কেতিয়া দূৰ হ'ব আপোনালোকে কওকচোন, মানে কিয় এনেকুৱা কৰে। আৰু ভাওনাখন প্ৰথমৰ পৰা আজি দুমাহ দিন, চাওক আপোনালোকে কথাটো ভাবি চাওক, দুমাহ দিন ইমান কষ্টৰে ই ৰিক্সা ভাড়া কৰি ডেইলি 100 টকা 60 টকা 80 টকা পইচা ডেইলি খৰচ কৰিছোঁৱেই। তাৰপাছত মানুহজনীয়ে মানে কালিলৈ পৰহিলৈ ভাওনা হ'বহি সময় হৈ গ'ল। কিমান মানসিকভাৱে প্ৰস্তুত কৰিবলগীয়া হৈছে, কিমান কষ্ট হৈছে, ঘৰৰ গোটেই সমূলি কাম বন কৰি মেলি আমি ভাওনা ৰিহাৰ্চল কৰিবলৈ ওলাই যাওঁ। গধূলি ভাত ৰান্ধি থৈ যাওঁ, 5টা বজাত ভাত ৰান্ধি ক্লিয়াৰ কৰি সিমানখিনি কষ্ট কৰাৰ পাছত এতিয়া মোক কি কৰিলে, তেওঁলোকে ক'লে যে বোলে গোসাঁইক আমি ফোন কৰিলোঁ, গোসাঁইক কৰিব নোৱাৰোঁ বুলি ক'লে। মই কালি মেছেজ কৰি প্ৰীতম দত্তক মেছেজ কৰি সুধিছিলোঁ যে কোন গোসাঁইক কৈছা, তুমি নাম্বাৰটো দিয়া, মই ফোন কৰোঁ। কিন্তু তেওঁলোকে কি ক'লে, একো মোক উত্তৰেই নিদিলে। কিয় এনেকুৱা, ইমান অন্ধবিশ্বাস কিহৰ, নে বেলেগ কিবা কথা আছিল? বেলেগ কিবা কথা আছিল যদি মোক ক'ব লাগিছিলে বোলে বাইদেউ কিবা এনেকুৱা কিবা কথা হ'ল সেইকাৰণে আপোনাক নেলাগে বুলি কৈছে, কিবাতো কথা এটা আছে, নহ'লেতো এইটো কেতিয়াও সম্ভৱ নহয়। কাৰণ কেলে এইটো কোনো কাৰণতেই নহয়, কোনো কাৰণতেই চোৱা নাথাকে। গোটেই সমাজখনে কৈছে, আমাৰ ইয়াত চব মানুহে কৈছে, মই য'ৰ য'ৰ মানুহলৈ ফোন কৰিছোঁ সকলোৱে কৈছে এইটো যে মৰাত্মক এটা ভুল কথা। কিন্তু সি প্ৰীতম দত্ত সৰু ল'ৰা, সি ভাওনা শিকাব পাৰে, কিন্তু সমাজৰ নিয়ম নীতিখিনিৰ বিষয়ে তাৰ ইমানো জ্ঞান আছে বুলি মই এতিয়া নাভাবোঁ। কাৰণ কেলে আমিও সমাজত ঘূৰিফুৰোঁ, আমিও নামঘৰত ঘূৰিফুৰোঁ, আমি আৰু প্ৰথম কথা, আমি যিহেতু নামঘৰত শিকা নাছিলোঁ ভাওনাখন, এটা হলত শিকিছিলোঁ, এটা হলতহে আমি ভাওনাখন শিকিছিলোঁ। মোৰ যে কিমান মানসিকভাৱে হাৰাছমেণ্ট হৈছিলে এই কথা এটা তেওঁলোকে উপলব্ধি কৰিব পাৰিছেনে? মোৰ যে ইমানখিনি পইচা খৰচ হ'ল, মই শাৰীৰিকভাৱে ইমান কষ্ট পালোঁ, মানসিকভাৱে ইমান কষ্ট পালোঁ, ইমান কষ্টৰে প্ৰস্তুতি চলাইছিলোঁ মই, ৰাতি টোপনি ঘটি কৰি মানে ভাওনাৰ ৰোল মুখস্থ কৰি। তেওঁলোকে এতিয়া কি কৰিলে, গোসাঁই মানে কৰিব নোৱাৰে বুলি ক'লে। কোন গোসাঁই, মোক তেওঁলোকলৈ এটা মানে প্ৰশ্ন, কোন গোসাঁই কৈছিলে? পৰিচালককো মই কৈছোঁ যে মই নাম উচান কৰি কৈছোঁ প্ৰীতম দত্ত, মোৰ কোনো ভয় নালাগে তাত, মোৰ কোনো মানে কাৰো প্ৰতি মই যেতিয়া নেকি অন্যায় কৰা নাই তাত, মোৰ কোনো ভয় ক'ব কৰিবলগীয়া মোৰ কথা নাথাকে, মই ডাইৰেক্ট মানুহক কথা কওঁ। গতিকে তেওঁ এতিয়া ভাৱৰীয়াসকলেও মোক বহুতে ফোন কৰি কৈছে যে এইটো সঁচাকৈয়ে বহুত ডাঙৰ কথা হৈ গ'ল, আমি মানে কোনো কাৰণতে এইটো মানি ল'ব পৰা নাই। তেওঁলোকে মোক কৈ আছে, তেওঁলোকে মানে পৰিচালক আৰু মানে কমিটিক কথাখিনি ক'ব পৰা নাই। এতিয়া কমিটি আৰু পৰিচালকে মোক উত্তৰ দিয়ক, মোৰ ইমান দিন খৰচ কৰা পইচা আৰু মোৰ মানসিকভাৱে হোৱা হাৰাছমেণ্ট, তেওঁলোকে মোক উত্তৰ দিয়ক, কি ক'ব তেওঁলোকে, মই এইখিনি ক'ৰ পৰা পাম?
তেওঁলোকে মোক এতিয়া এই প্ৰশ্নৰ উত্তৰ দিব লাগিব আৰু ৰাইজসকল আপোনালোকে বিচাৰ কৰকচোন এই কথাটো কেনেকুৱা ধৰণৰ মই ইমান ধুনীয়াকৈ সেইদিনা পৰিচালকক কৈছোঁ যে পাঁচদিন বা চাৰিদিনত কেঁচুৱাৰ নাড়ী সৰিব তাৰপিছত আমাৰ আৰু একো নাথাকে আমি ধুনীয়াকৈ কৰিব পাৰিম যিহেতু যদি পৰিচালকক বেলেগ কোনোবাই কৈ পেলাই কিবা কথা কোৱা মানে কিবা কথাত বেয়া পাই পেলাই মানে এনেকৈ যদি ক'বলৈ কৈছে পৰিচালকে কৈ দিয়ক তেওঁ এজন পৰিচালক হয় তেওঁতো ক'বলৈ ভয় কৰিবলগীয়া কথা নাথাকে তেওঁৰ গাত যদি দুখ নাই প্ৰকৃততে তেওঁ ক'ব পাৰিব লাগিছিলে কিন্তু মোক তেওঁ এটাই কথা ক'লে মই আগতে এদিন কৈছিলোঁ যে প্ৰীতম মোৰ মানে এনেকুৱা ভতিজা বোৱাৰী এজনী এনেকৈ মানে হেৰি হ'বলগীয়া হৈছে তেতিয়াতো সেইকেইদিন মই ৰিহাৰ্চেল কৰিব পাৰিম নাই অঁ পাৰিব আপোনাক বাহিৰত আমি কৰাই দিম মই নিশ্চিন্ত হৈ থাকিলোঁ কিন্তু আগতে যদি ক'লেহেঁতেন বোলে আপুনি নোৱাৰিব আপুনি ভাওনা কৰিব নোৱাৰিব তেনেকুৱা হ'লে তেতিয়াতো মই কেতিয়াও নকৰোঁ মই কেতিয়াও মোৰ পইচা খৰচ কৰি চখ লগা নাই মোৰ সজা কৰিবলৈ তাতে সকলো পঢ়া শুনা মানুহ আছে কমিটিত পঢ়া শুনা মানুহ আছে কোনেও কথাষাৰ গুৰুত্ব সহকাৰে ল'ব নোৱাৰিলে এজনী মানুহৰ কিমান হাইচমেন হয় এটা ভাও মানে কৰিবলৈ যাওঁতে মানসিকভাৱে মানুহজনীয়ে কেনেকুৱা ধৰণে মানে প্ৰস্তুতি চলাবলগীয়া হয় কিমান হাইচমেন হয় এই কথাষাৰ তেওঁলোকে কিয় ভাবি নেচালে তেওঁলোকে কিহৰ কাৰণে এটা কথা ক'ব নোৱাৰিলে তেওঁলোকে বেলেগ মানুহ এতিয়া আনিছে মই বেয়া পোৱা নাই কৰক মই নোৱাৰিছোঁ ঠিক আছে মই নোৱাৰোঁ বুলিয়ে ভাবিছিলে তেওঁলোকে মই নোৱাৰিম বুলি ভাবিছিলে তেওঁলোকে মোক যদি এমাহৰ আগত ক'লেহেঁতেন তেনেকৈও মই মানি ল'লোহেঁতেন মই সেই কথাটোতো মই ৰাজি আছিলোঁ যে মই যদি নোৱাৰোঁ বুলি ভাবিছে মই কেইবাদিনো কৈছোঁ যদি মই নোৱাৰোঁ বুলি ভাবিছে মোক উলিয়াই দিয়ক আপত্তি নাই মই তেনেকৈ কৈ দিছোঁ মই কিন্তু এতিয়া এই কালিলে পৰহিলে ভাওনা এইবোৰ কিহৰ মানে এইটো কিহৰ বাহানা দেখালে মোক বাহানা দেখুৱাই মোক তাৰ পৰা আঁতৰাইছে ইয়াৰ কাৰণটো কি ইয়াৰ কাৰণটো মই জানিবলৈ মানে কমিটিকো মই কৈছোঁ যে মোক উত্তৰ দিয়ক পৰিচালকক কৈছোঁ মোক উত্তৰ লাগে মই সেইকাৰণে আজি ভিডিঅ' বনাই দি দিছোঁ আজিকালি ইমান ইণ্টাৰনেটৰ যুগত ইমান আধুনিক যুগত এনেকুৱা কোনোবা গোখাই কৈছে নেপায় এইবিলাক শব্দ মই বিশ্বাস নকৰোঁ বিশেষকৈ আৰু ৰাইজসকল আপোনালোকেও মানে এনেকুৱা কথা ভৱিষ্যতলৈ বিশ্বাস নকৰিব আৰু সমাজত যে এনেকুৱা অন্ধবিশ্বাসৰ এটা মানে হেৰি চলি আছে গতিকে এইবিলাক আমাৰ মানে সমাজৰ পৰা কেতিয়া নাইকিয়া হ'ব আমাৰ সমাজখন কোনফালে গতি কৰি আছে কোনোবাই লক্ষ্য কৰিছেনে এই কথাটো গতিকে আজিলৈ মোৰ মনৰ খুবখিনি উজাৰি মই আপোনালোকৰ আগত ভিডিঅ'টো মানে দিম বুলি ভাবি ল'লোঁ কাৰণে মই ভিডিঅ'টো কৰিছোঁ গতিকে যদি আপোনালোকে যদি সমাজৰ পৰা এনেকুৱা মানে কূটনীতি কুভাৱ আৰু মানে অন্ধবিশ্বাস এইবিলাক যাতে আঁতৰ হয় সেইটো ভাবিয়ে আপোনালোকে এই ভিডিঅ'টো যেন শ্বেয়াৰ কৰে তাকে কামনা কৰিছোঁ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই